ধুমুহা বৰষুণৰ বাবে মহানগৰীত ভূমিস্খলন। লালগণেশৰ কৃষ্ণনগৰত ভূমিস্খলনত নিহত হল এটি দুবছৰীয়া কণমানী। টিভি চাই থকা অৱস্থাতে কণমানীটিৰ বুকুত পৰিল পাহাৰৰ খহিহা মাটি। আহত হল শিশুটিৰ মাতৃও। ঠাইডোখৰত চলি আছিল এটা ঘৰৰ নিৰ্মাণ কাৰ্য। মাটিডোখৰ চোৱা চিতা কৰিছিল শিশুটিৰ পিতৃ দিলীপে। দৈৱ দুৰ্বিপাকত এক কৰুণ ঘটনাৰ মুখামুখি হল পৰিয়ালটো। ইয়াৰ পূৰ্বে ৰিমলৰ বাবে ধুবুৰীটো বুধবাৰে ধুমুহাৰ তাণ্ডৱত প্ৰাণ হেৰুৱালে এটি ছবছৰীয়া স্কুলীয়া ছাত্ৰই। অসমত ৰিমলৰ সংসাৰে এই পৰ্যন্ত প্ৰাণ ল'লে পাঁচজনৰ। যিদৰে ইংগিত দিছিলে তেনেদৰে ভয়ংকৰ হৈ অসমত সোমাল ৰিমল। প্ৰথম দিনটোত তিনিজনৰ প্ৰাণ লৈ দ্বিতীয় দিনটোত কাঢ়ি নিলে দুটি কণমানীৰ জীৱন। কেৱল মৃত্যুৰ ঘটনাই নহয়, মৃত্যু নোহোৱাকৈও ৰাজ্যখনত ঘটিল আন বহু মৰ্মান্তিক ঘটনা। ৰিমলৰ বিধ্বংসীৰূপে মুহূৰ্ততে ধ্বংস কৰিলে কলিয়াবৰ বৰঘুলিৰ এখন ঘৰ। মংগলবাৰৰ প্ৰচণ্ড ধুমুহাত সম্পূৰ্ণৰূপে ধ্বংস হ'ল বৰঘুলিৰ আব্দুল মতলিবৰ বাসগৃহটো। ধুমুহাৰ পিছতে এতিয়া হাহাকাৰময় পৰিৱেশে বিৰাজ কৰিছে কলিয়াবৰৰ আব্দুলৰ ঘৰত। প্ৰিয়পদ গগৈ আৰু দিবাকৰ দাসৰ সহযোগত ব্যুৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰিমলৰ সংসাৰ দিনটোত দ্বিতীয়টো শোকাব ঘটনা। ধুমুহা বৰষুণৰ বাবে মহানগৰীত ভূমিস্খলন। লালগণেশৰ কৃষ্ণনগৰত ভূমিস্খলনত নিহত হল এটি দুবছৰীয়া কণমানী। টিভি চাই থকা অৱস্থাতে কণমানীটিৰ বুকুত পৰিল পাহাৰৰ খহিহা মাটি। আহত হল শিশুটিৰ মাতৃও। ঠাইডোখৰত চলি আছিল এটা ঘৰৰ নিৰ্মাণ কাৰ্য। মাটিডোখৰ চোৱা চিতা কৰিছিল শিশুটিৰ পিতৃ দিলীপে। দৈৱ দুৰ্বিপাকত এক কৰুণ ঘটনাৰ মুখামুখি হল পৰিয়ালটো। ইয়াৰ পূৰ্বে ৰিমলৰ বাবে ধুবুৰীটো বুধবাৰে ধুমুহাৰ তাণ্ডৱত প্ৰাণ হেৰুৱালে এটি ছবছৰীয়া স্কুলীয়া ছাত্ৰই। অসমত ৰিমলৰ সংসাৰে এই পৰ্যন্ত প্ৰাণ ল'লে পাঁচজনৰ। যিদৰে ইংগিত দিছিলে তেনেদৰে ভয়ংকৰ হৈ অসমত সোমাল ৰিমল। প্ৰথম দিনটোত তিনিজনৰ প্ৰাণ লৈ দ্বিতীয় দিনটোত কাঢ়ি নিলে দুটি কণমানীৰ জীৱন। কেৱল মৃত্যুৰ ঘটনাই নহয়, মৃত্যু নোহোৱাকৈও ৰাজ্যখনত ঘটিল আন বহু মৰ্মান্তিক ঘটনা। ৰিমলৰ বিধ্বংসীৰূপে মুহূৰ্ততে ধ্বংস কৰিলে কলিয়াবৰ বৰঘুলিৰ এখন ঘৰ। মংগলবাৰৰ প্ৰচণ্ড ধুমুহাত সম্পূৰ্ণৰূপে ধ্বংস হ'ল বৰঘুলিৰ আব্দুল মতলিবৰ বাসগৃহটো। ধুমুহাৰ পিছতে এতিয়া হাহাকাৰময় পৰিৱেশে বিৰাজ কৰিছে কলিয়াবৰৰ আব্দুলৰ ঘৰত। প্ৰিয়পদ গগৈ আৰু দিবাকৰ দাসৰ সহযোগত ব্যুৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।